মহানগৰৰ আৰু ষ্টুডিঅ'ত মা পাপৰি শ্বুটিঙৰ সময়ত আঘাতপ্ৰাপ্ত হল জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা কাহিলীপাৰাত হৈ থকা শ্বুটিঙত আঘাতপ্ৰাপ্ত হল ৰবি শৰ্মা ৰুদ্ৰ নামৰ নতুন ছবিখনৰ শ্বুটিং চলি আছিল কাহিলীপাৰা দিছপুৰ জি এন আৰ চি চিকিৎসা অধীন হৈ আছে বৰ্তমান অভিনেতাগৰাকী একশ্যনৰ দৃশ্য গ্ৰহণৰ সময়তে মুখত তেওঁ সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে অৱশ্যে তেওঁ সংকটমুক্ত বুলি জানিব পৰা গৈছে জি এন আৰ চিত তেওঁ ভৰ্তি হৈ আছে আৰু তাৰপিছতে সংবাদ মাধ্যমৰ সন্মুখতো তেওঁ গোটেই কথাখিনি জনায় শ্বুটিঙৰ সময়তে একশ্যন চিন কৰি থকা সময় আঘাতপ্রাপ্ত হয়। মহানগরী পাঞ্জাবাড়ী মসজিদত মৃতদেহ উদ্ধার হয়েছে, মসজিদের বাথরুমত উদ্ধার হয়েছে এগারী বৃদ্ধর মৃতদেহ। মৃত লোকজনের নাম হয়েছে তাশরিকুর জামান আহমেদ, জানিপরা মতে অসুস্থ আছিল বৃদ্ধগী। ফকরদ্দিন আলী আহমেদ নগরের মসজিদত উদ্ধার হয়েছে মৃতদেহ, প্রারম্ভিক অনুসন্ধানত সাধারণ মৃত্যু বলে জানিবলে দিয়া হয়েছে। তার মৃতদেহ উদ্ধার হয়েছে, এগারী বৃদ্ধর মৃতদেহ উদ্ধার হয়েছে পাঞ্জাবাড়ির এই মসজিদটো, যে বাটর কাষতে আছে মসজিদটো, এই মসজিদটোতে মৃত অবস্থা পোৱা গৈছে এগারী বৃদ্ধ। ইতিমধ্যে পরিচয় লাভ করা হয়েছে, কিছু অসুস্থ আছিল বলেও ইতিমধ্যে জানিব পৰা গৈছে। ফকরদ্দিন আলী আহমেদ নগরের মসজিদত মৃতদেহ উদ্ধার হয়েছে বাথরুমত। ঢিঙৰ আঠগাঁৱত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস। বাঘৰ সন্ত্ৰাস আজিও অব্যাহত আছে। বিগত ছাব্বিশটা দিনে অঞ্চলটোত আতংক সৃষ্টি কৰি আহিছে বাঘটোৱে। বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগৰ লোকে চেষ্টা চলাই থাকোঁতে হঠাৎ দুদিন ধৰি বাঘটো অন্তৰ্ধান হৈ যায়। কিন্তু আজি পুনৰ আঠগাঁৱৰ ওপৰ ডুমডুমীয়াত বাঘটোক প্ৰত্যক্ষ কৰে এজন ৰিক্সা চালকে। ই ৰিক্সা চালকে বন বিভাগৰ লোকে ওপৰ ডুমডুমীয়াত উপস্থিত হৈ বাঘটো কৰায়ত্ব কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। দীৰ্ঘদিন ধৰি অঞ্চলটোত বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী। মৰাণৰ পথালি বামত নৃশংস হত্যাকাণ্ড। পত্নীক হ্ৰদেৰে মৰিয়াই মৰিয়া হত্যা কৰে স্বামীয়ে। পত্নীক হত্যা কৰি মুমূৰ্ষ অৱস্থাত শুৱাই থলে বিচনাতে। হত্যাকাণ্ডৰ পিছৰে পৰা পলাতক হৈ আছে পত্নী সন্তান গণেশ কৰ্মকাৰ। নিশা কোনো কাৰণত কাজিয়াৰ সূত্ৰপাত হোৱাৰ পিছতে পত্নী পূজা কৰ্মকাৰক হ্ৰদেৰে মৰিয়াই মৰিয়া হত্যা কৰে গণেশে। ইতিমধ্যে আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত। গৰুটোতো খায় তো, কালি খোৱা নাছিলে গৰুটো। তাৰপাছত ককাইটো কি খঙতে মাৰি দিলে কেইজন লোহাৰডালত, মূৰতে মাৰিলে, নাকতে মাৰিলে, মুখটোত মাৰিলে, ফালি মেলি ডেড বডিটো শুৱাই শুৱাই আৰু মোক মাতিব গৈছে। মোৰ ঘৰ ওচৰত বহুতো মোক মাতিব গৈছে যে তোৰ ককাইটো বহুতোক মাৰি আৰু পলাই গ'ল, ডেড বডি একেবাৰে ডেড কৰি শুৱাই থৈ দিছে ধুনীয়াকৈ বিচনাত, একদম চাদৰ তাদৰ উৰাই আৰু ককাইটো পলাই গ'ল ৰাতি। মই আহি চাইছোঁ ডেড বডি একেবাৰে ডেটে হৈ গ'ল। সুস্থ হৈছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। জুবিনক লৈ এতিয়া আৰু কোনো চিন্তাৰ কাৰণ নাই। শীঘ্ৰে হাস্পতালৰ পৰা ঘৰলৈ যাবলৈ দিয়া হ'ব জুবিন গাৰ্গক। জুবিন গাৰ্গৰ শেহতীয়া স্বাস্থ্যক লৈ নেম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালৰ সঞ্চালক তথা চিকিৎসক ডাঃ হিতেশ বৰুৱাই ক'লে, এনেধৰণৰ ছিজাৰ এটেক হ'লে প্ৰায় 3 বছৰলৈকে এটা বিশেষ মেডিচিন দিয়া হয় আৰু সেই মেডিচিনটো নিয়মীয়াকৈ গ্ৰহণ কৰিব লাগে। ঔষধ অনিয়মীয়া হ'লে এনেধৰণে ছিজাৰ এটেক পুনৰ আহে। আজি জুবিনৰ চিটি স্কেন কৰা হ'ব আৰু কাইলৈ সকলো ৰিপৰ্ট চোৱাৰ পিছত তেওঁক ৰিলিজ দিয়া হ'ব। গোটেই রিপোর্টখিনি চালো, গোটেখিনি চালো, MRIও করা হল, MRIটো ভালেই পাইছো, প্রবলেম নাই। সৰু সুৰা ব্লাডৰ টেস্ট এটা হেৰি আছে, সেইখিনি ঠিকঠাক হৈ যাব, 2 দিনতে ভাল হৈ যাব। গতিকে আজি আমি ICUৰ পৰা ৰুমলৈকে শ্বিফ্ট কৰিম। গতিকে আজি ৰুমলৈকে শ্বিফ্ট কৰি বাকী যিখিনি সৰু সুৰা তাৰতম্য আছে সেইখিনি ঠিকঠাক কৰাৰ কাৰণে হয়তো এদিন দুদিন লাগিব পাৰে। গতিকে এইখিনি ভাল পোৱাৰ পিছত তেওঁক ডিচাৰ্জ দিব পাৰিম। এইটো কাৰণে বিশেষ চিন্তা কৰিবলগীয়া কথা নাই, কিন্তু এটা কথা, আমি যোৱাবাৰো আমি কাউন্সিলিংটো কৰিছিলোঁ যে এনেকুৱা ধৰণৰ চিজাৰ হ'লে তাৰ কাৰণে এটা মেডিচিন দিয়া হয়, সেইটো কণ্টিনিউ কৰি থাকিব লাগে, মিনিমাম 3 ইয়াৰ্চলৈকে কণ্টিনিউ কৰি থাকিব লাগে। আজিতো আমি ৰুমলৈকে শ্বিফ্ট কৰিমেই, গতিকে কাইলৈকে গোটেইখিনি টেষ্টখিনি ৰিপৰ্টখিনি চাই লৈ উঠি আমি গম পাম যে কালি বা পৰহি দিব পাৰোঁ নেকি। ডেফিনেটলি তেওঁৰ বহুতখিনি ষ্ট্ৰেছ, কামৰ বহুতখিনি ষ্ট্ৰেছ থাকে, ডে এণ্ড নাইট কাম কৰি থাকে। আমি যোৱাবাৰো তেওঁক এইটো এডভাইচ দিছিলোঁ, তেওঁ ইমান কাম কৰে, গতিকে ডে এণ্ড নাইট কৰিলে ডেফিনেটলি মানুহৰ এটা ৰেষ্টিং এটা টাইম থাকে, এই অলপ ৰেষ্ট ল'ব লাগে। যোৱাকালিতো আমি লিকুইড দিছিলোঁ বেছিকৈ, তেওঁ মানে কি চলিং বস্তু খাব মন কৰা নাছিলে, গতিকে লিকুইড দিছিলোঁ।
আজি পৰা খাব পাৰিব খোৱাবাৰ এতিয়াও গৈ আছে পাৰিলে বাহিৰৰ পৰাও খাদ্য আনিব পাৰিলে ভাল বুলি কৈছে গতিকে আমাৰ ইয়াতে স্বদেশ কুট গোটেইখিনি অৰ্ডাৰ পায়েই যিখিনি লাগে তেওঁ যিটো খাব মন যায় খাব পাৰিব একো প্ৰব্লেম নাই শ্বিলঙৰ নংমিনচঙত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এখন চৰকাৰী জিপচি বাহনত অগ্নি সংযোগ কৰে দুৰ্বৃত্তই নংমিনচং উমক দৈতৰ ডাকঘৰৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছে পুৱতি নিশা প্ৰায় 3 বজাত এই ঘটনা সংঘটিত হৈছে অগ্নিদগ্ধ বাহনখন পি ডব্লিউ ডি বিভাগৰ আছিল ঘটনা সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰা হৈছে উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি অসমৰ পৰা শ্বিলং চেৰাপুঞ্জীলৈ যোৱা পৰ্যটকৰ বাহনত আক্ৰমণ কৰি আতংকৰ সৃষ্টি কৰি আহিছে একাংশ লোকে তাৰ মাজতে এই ঘটনাটো সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা পি ডব্লিউ ডি বিভাগৰ এখন বাহন জ্বলাই শ্বিলঙৰ নংমিনচঙত এই ঘটনা সংঘটিত হৈছে এখন জিপচি বাহন চৰকাৰী বাহন আৰু এই বাহনখনত অগ্নি সংযোগ কৰা হৈছে ডিব্ৰুগড় চহৰৰ মিলন নগৰৰ জে গলিত বিধ্বংসী অগ্নিকাণ্ড চহৰখনৰ মিলন নগৰৰ নতুন চিৰিং গাঁৱত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড মিহিৰ চৰকাৰ নামৰ এজন লোকৰ ঘৰত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাগ গ'ল লোকজনৰ বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণৰ বাবে জুইৰ সূত্ৰপাত হয় আৰু সম্পূৰ্ণৰূপে বাসগৃহটো জুইত জাহ যায় চিলিণ্ডাৰ বাৰ্ষ্ট হ'ল এটা চিলিণ্ডাৰ বাৰ্ষ্ট হৈছে তাৰপিছৰ পৰা এটা হেৰি লাগি লাগি আহি থাকিলে আৰু এটা সম্পূৰ্ণৰূপে হেৰি অগ্নি হেৰি হ'ল আৰু সিহঁতৰ চব জ্বলি শেষ হ'ল আৰু মোৰ ৰুমটো পাইছিলেহি আৰু মোৰ ছোৱালীজনী ভিতৰতে আছিলে 2-3 মিনিটৰ কাৰণে মোৰ ছোৱালীজনী বাচিছে আৰু দেই মোৰ মেইন কাগজখিনি এইখিনি বাচিলে বাৰু কিন্তু এতিয়া আমাৰ কোনোপিনে উপায় নাই আমি ভাড়া ঘৰ থকা মানুহ সাধাৰণ মানুহ আঘাত পাইছে এই বেলা চৰকাৰ বোলা মানুহগৰাকীয়ে বহুত ভৰি পূৰা জ্বলি গৈছে তেওঁ 2খন ভৰি জ্বলি গৈছে আৰু তেওঁ এতিয়া নিয়া হ'ল আৰু তেওঁ সেয়া মিহি চৰকাৰ অকণমান লাগিছে বুলি কৈছে মানে মই এতিয়ালৈকে দেখা নাই 2জন ইনজিয়ৰ্ড হৈছে লোকসভাত উত্তপ্ত পৰিস্থিতি ৰাহুল গান্ধীৰ মন্তব্যক লৈ উত্তাল লোকসভা ৰাহুল গান্ধীয়ে পুনৰ নাম লৈছিল আদানী লোকসভাত নীতি বিৰুদ্ধ নাম লোৱাক লৈ জাঙুৰ খাই উঠিল শাসক নামৰ সংকেতৰ ব্যৱস্থা কৰাৰ আহ্বান জনালে ৰাহুল গান্ধী হিন্দুস্তান কে ইনফ্ৰাষ্ট্ৰাকচাৰ কো বিজনেস কো কণ্ট্ৰোল কৰতে হে ইনকে পাছ এয়াৰপোৰ্ট হে আব পোৰ্টছ হে আব ৰেলৱেজ মে জা ৰহে হে হিন্দুস্তান কা পুরা ধন কা মনোপলি হে স্যার স্যার ইনকে পাস হিন্দুস্তান কে ধন কি মনোপলি হে তো স্যার মে সমঝ নহীঁ পা রহা হুঁ ইনকে বারে মে মে ইন্ডিকেট কেসে করুঁ ইনকে বারে মে বোলনা তো পড়েগা স্যার আগর আপ হমে কহো কি ইন দোনো কে বারে মে আপ বোল হি নহীঁ সকতে তো ও তো আমার লিয়ে অ্যাকসেপ্টেবল হি নহীঁ স্যার হমে তো বোলনা হ্যায় আব আপ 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 চাহতে হো কি নাম না লে তো কোই অর সিস্টেম দে দিজিয়ে হমে আপকে সংসদীয় কার্য মন্ত্রী জি প্লিজ প্লিজ নো নো আই এম নট গিভিং আই এম নট ইল্ডিং আই এম নট ইল্ডিং আই এম নট ইল্ডিং टिप्पणी कर रहे हैं सर, एक मिनट वो बैठ कर टिप्पणी कर रहे हैं कोई सदस्य खड़ा है यही आपको डिस्टर्बेंस कर रहे हैं सबसे ज्यादा राहुल गांधी जी प्लीज आपको नहीं बोलना है प्लीज राहुल गांधी स्पीकर सर मैं बात समझता हूँ प्लीज एक मिनट
प्लीज। स्पीकर सर, मैं समझता हूँ। একাংশ জিলা আয়ুক্তৰ বিৰুদ্ধে সৰবহল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিছুমান জিলা ভাল কাম হোৱা নাই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। জিলা ভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে। জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ লগতে অতিৰিক্ত জিলা আয়ুক্তক সপ্তাহত দুদিন কাম কাজ চোৱা চিতা কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডিচিসকলে এক্টিভলি নিজক ইনভলভ কৰিব লাগে। আমি যেতিয়া ছচিয়েল ৱেলফেয়াৰ ডিছকাছ কৰিম উমেন চাইল্ড ডিপাৰ্টমেণ্ট, তেতিয়া আমি গম পাম যে অংগনবাদী কেন্দ্ৰবিলাক কিমান হৈছে কিমান হোৱা নাই। ইলেকশ্যনৰ সময়ত মই কেইবাটাও মডেল অংগনবাদী নিজে মই চালো। আন ইউনিফৰ্মিটি এমং দ্য ডিষ্ট্ৰিক্ট, কিছুমান জিলাত ই অত্যন্ত ভাল হৈছে আৰু কিছুমান জিলাত সি ভাল হোৱা এষ্টিমেট এটা, ষ্ট্ৰাকচাৰটো এটা, কিন্তু কৰবাত ভাল হৈছে কৰবাত ভাল হোৱা নাই। অসমৰ মানুহক এটা এনেকুৱা ফিলিংছ দিব নালাগে যে উই লিভ ইন এ প্ৰিভিলেজ ডিষ্ট্ৰিক্ট, আদাৰ লিভ ইন এ লেছ প্ৰিভিলেজ ডিষ্ট্ৰিক্ট। এ হব, এইটো ধুবুৰী হৈছে গতিকে ধুবুৰীটো এনেকুৱা, বোলে এইটো ডিব্ৰুগড় হৈছে গতিকে এইটো অলপ ভাল হব, বোলে এইটো জালুকবাৰী হৈছে চি এমৰ সমষ্টি ভাল হব, বোলে এইটো কাটিচাৰা হৈছে নাই ভাল হব নালাগে। এই যিটো ফিলিংছ অফ আন ইউনিফৰ্মিটি, এইটো আমি দূৰ কৰিব পাৰো যদি আমি এই ধৰণৰ প্ৰজেক্টবিলাকত আমি চিমিলাৰ ৰিজাল্ট এটা ডেলিভাৰ কৰিব পাৰো। ইয়াৰ কাৰণ কি, যেতিয়া আমাৰ ডিষ্ট্ৰিক্টৰ মই যোৱাবাৰো কৈছিলো যিমান ডিষ্ট্ৰিক্টত অফিচাৰ থাকে সদায় টিমটোৰ ওৱান থাৰ্ডক ফিল্ডত ৰাখিব লাগে। অফিচত গৈও আমি যেতিয়া মানুহৰ মাজত যাওঁ আমি সমস্যাবিলাক বুজি পাওঁ। সেইকাৰণে এটা দিন জিলা উপায়ুক্তসকলে চাব লাগে যে নিজেও এদিন অফিচত থাকিব নালাগে আৰু অল অফিচাৰ্ছ এটা দিন ফিল্ডত থাকক। ইনস্পেকশ্যনেদি আমি যেতিয়া ইউনিফৰ্মিটি এটা এচিভ কৰিব পাৰিম তেতিয়া আমি বহুতখিনি আমাৰ সমস্যা আমি সমাধান কৰিব পাৰিম। অৰুণোদয় আঁচনিত হৈছে কিছু খেলি মেলি। অৰুণোদয়ৰ দুৰ্নীতিৰ কথা স্বীকাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে। হিতাধিকাৰী ধন অন্য লোকে আত্মসাত কৰাৰ অভিযোগ আছে। 5-7% হিতাধিকাৰীয়ে পোৱা নাই অৰুণোদয়ৰ ধন। অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ পূৰণ কৰাজনেই অটিপি লৈ হিতাধিকাৰী ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মৃত্যু হোৱা ব্যক্তিৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলিও অভিযোগ আনিলে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে। ফোন নম্বৰটো বেলেগ এজনৰ ফোন নম্বৰ দি দিছে আৰু যিহেতু কলমখিনি পূৰা হৈ গলে স্কেনিং হৈ যায়, কিছুমানে ফোন নম্বৰৰ জেগাত 10টা ডিজিট উপায় দিছে। যেতিয়া মানুহখিনি কথা পাতো মানুহখিনিয়ে উত্তৰ দিব নোৱাৰে। 2 নম্বৰ আৰু এটা সমস্যা হৈছে কি, যিহেতু বেলেগে ফিল আপ কৰি দিয়ে মানুহগৰাকীৰ পৰা যিটো পইচা উলিওৱাৰ যিটো পিন, এটিএম কাৰ্ডৰ নম্বৰটো ৰাখি একো একোজন মানুহে 6-7 গৰাকী মানুহৰ অৰুণোদয় টকা যায়, 10 তাৰিখে যায়। আজিকালি গমেই পায় আমি এডভাৰটাইজ দি দিওঁ, পইচাটো যায় এটিএম নম্বৰত উলিয়াই থাকে। একচুৱেল বেনিফিচিয়াৰীয়ে গম নাপায় যে মোৰ নামত পইচা আহি আছে। 5-7% কেছ ইলেকশ্যনৰ সময়ত, এইটো এটা পলিটিকেল চিষ্টেমৰ ফিডবেক, ইলেকশ্যনৰ সময়ত যেতিয়া আমি কল চেণ্টাৰত ফোন কৰিলো তেতিয়া আমি দেখিলো যোনে ফিল আপ কৰে বহুত পলিটিকেল এক্টিভিটিজৰো নম্বৰ আছে, যে এই সেই নম্বৰটো 100খন ফৰ্মত আছে, ছেম মোবাইল নম্বৰটো লিখালৈকে প্ৰব্লেম নাই। লগত দুখীয়া মানুহগৰাকীৰ পৰা যদি পিনটো লৈ লৈছে তেতিয়াহ'লে মানুহগৰাকীয়ে টকা নাপায়। এইবাৰ আমাৰ অৰুণোদয় থ্ৰীৰ সময়ত আমাৰ মিটিগেশ্যনটো এটা আমাৰ ডাঙৰ কাম হ'ব যে আমি যাতে মানুহক প্ৰপাৰলি আমি ট্ৰেইনিং দিব পাৰোঁ। 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কাম কাজ। কামৰূপ জিলাত হ'ব 2খন উপজিলা। প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কাম কাজ, একেলগে চলিব স্থায়ী কাৰ্যালয় নিৰ্মাণ কাৰ্য। কাইলৈ লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা। জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি 2 অক্টোবৰ তাৰিখে অসমত
উপজিলা সমূহ আনুষ্ঠানিকভাবে আমি আরম্ভ করিব লাগিব। উপজিলার যেটো প্রশাসনিক ব্যবস্থা মহকুমা অব্লিক উপজিলার যেটো প্রশাসনিক ব্যবস্থা তাক আমি 2 অক্টোবরের পর আনুষ্ঠানিকভাবে আরম্ভ করিব খুঁজিছো। অহাকালি PWD ডিপার্টমেন্টে আপোনালোকক উপজিলার যেটো আমি ভবন হব সেই ভবনটোর আমি এটা স্ট্রাকচার বনাইছো আৰু সেই স্ট্রাকচারটো আপোনালোকক প্রেজেন্ট করব। আমি ফান্ড স্যাংশনও রেডি করে রাখিছো। 2 অক্টোবরক এটা অস্থায়ী কার্যালয়ের পর উপজেলা আরম্ভ হব আর তার লগতে আমি স্থায়ী কার্যালয়টোর আধারশিলাও করব। বেরিকেড বনালে সমাধান নহয় সকলো সমস্যার মন্তব্য করলে মুখ্যমন্ত্রী। মুখ্যমন্ত্রী গালি পারি লসটো মোর হল পলিটিক্যালি BCSPয়ে ভাবিলে যে CM এর ভিজিট হ্যাজ বিন কমপ্লিটেড কনক্লুডেড নাইসলি কিন্তু ঘুরি আহি পড়া গম পালো যে দ্যাট ভিজিট ওয়াজ এ ওয়েস্টেজ ফর মি কারণ পুলিশে ইয়াক ধাক্কালে তাক ধাক্কালে তাক। সেই কারণে মোর একটা রিকুয়েস্ট আছে যে যেতিয়া মুখ্যমন্ত্রী গভর্নর কোনোবা জেলা যায় BCSP উইল হ্যাভ এ ডিসকাশন ফ্রেন্ডলি যে আপনি কেনেকে মানুষের লাইফ টু দিগদারি নকরাক মুখ্যমন্ত্রী জনক আনিব পারে। আগতে বেরিকেড লাগিছিল কারণ ওসরত যোন আহে গভর্নমেন্টর লগত ঠিক নাই CA আন্দোলনের সময় 2 অক্টোবর বেরিকেড কোনে কলা পতাকা এখানে লই আছে বাট এজ লং এজ দোজ কাইন্ড অফ রিপোর্টস আর নট দেয়ার ভিজিট শুড বি স্মুথ। আর খুব আনন্দ ভিজিট হয়ে যাব লাগে। খাসি পাহাড় নহয় এবার গারো পাহাড়ত অসমৰ বাহনত আক্রমণ। মেঘালয়ৰ টেক্সি চালকে ভাঙিলে অসমৰ এখন চাৰিচকীয়া বাহন। মেঘালয় টুৰাত কোনো কাৰণ নোহোৱাকৈ গোৱালপাৰাৰ পৰা যোৱা এজন যুৱকৰ বাহনত আক্রমণ কৰি মেঘালয়ৰ টেক্সি চালকে গ্লাছ ভাঙে। ঘটনা সন্দৰ্ভত মেঘালয় আৰক্ষীয়ে আনকি কোনো ব্যৱস্থা গ্ৰহণ নকৰে বুলি যুৱকজনে জানিবলৈ দিছে। মানে মই কেছটা মানে ইয়াতে মানে কমপ্লেইন দিব আহিছিলোঁ মানে সিহঁতে কমপ্লেইনটো লোৱা নাই টুৰা থানাত। তাৰপিছত আপোনাৰ ই কি হলে তেনেকে মই গুছি আহিলোঁ আর পিছত 3-4 জন আর মানে টুরিস্ট গাড়ি লৈ আহিলে সমু তেনেকুৱা আপনার সুইফট ডিজার আর আপনার এনেকুৱা সৰু সৰু গাড়ি বলেরো তা আহি পেলাই মোক কলে বলে ইয়াত টুরিস্টর জায়গা হয় ইয়াত মানে গাড়ি রাখা এলাউড নাই। মোর গাড়ির নাম্বার প্লেটও চালে চাই পেলাই মোক তেনেকে ধমকি দিলে 3-4 জন লড়া কয় BSF গাড়ি ভাঙিছো বাইক ভাঙিছো তে গতিকে একদম 20-30 হাজার টাকা মই লোকসান করাই দিম ইয়ারপরা গাড়িটা আঁতরি যাক। তে মানে এইটার কারণে মই আহ্বান চড়াইছো আসাম সরকার আর মেঘালয় সরকারক তে গতিকে এনেকুৱা যে হিংসামূলক যাতে হ'ব নালাগে মানে দুয়োটা ষ্টেজৰ ফালত তে গতিকে DIG ছাৰকো মই আহ্বান জনাইছোঁ অসমৰ DIG ছাৰকো আহ্বান জনাইছোঁ মেঘালয় DIG ছাৰকো আহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্রী ছাৰকো আহ্বান জনাইছোঁ মেঘালয়ৰ মুখ্যমন্ত্রী ছাৰকো আহ্বান জনাইছোঁ যাতে মিলাপ্ৰীতি চলি থাকে হিংসামূলক যাতে নহয় অসমৰ ল'ৰা ছোৱালী যাতে বলি হ'ব নালাগে। তেখেতৰ পৰা মই জানিব বিচাৰিম গোটেই ঘটনাটো কি হৈছে। মানে মই যোৱাকালৈকে টুৰা গৈছিলোঁ তাৰমানে ফাইনেন্সিয়েল কণ্ট্ৰেক্টৰ কাৰণে তে মই এজন আপোনাৰ PWD কণ্ট্ৰেক্টৰ হওঁ গভৰ্ণমেণ্ট কণ্ট্ৰেক্টৰ। তে মই আপোনাৰ ৰাতিটো থাকিলোঁ ৰাতিপুৱা 5টা বজাতে আহিলে মোৰ গাড়ীখন ভাঙি দিলে 3-4 গাড়ী আহিলে টুৰিষ্ট গাড়ী টুৰিষ্ট পাৰ্মিট কৈ ইয়াত গাড়ী ৰখা এলাউড নাই। তে গতিকে এলাউড নাই কি কৈছে কৈছে যে ইয়াত মুঠতে এলাউড নাই বুলিয়ে কৈছে গতিকে মোৰ লগত বিশেষকৈ একো আৰু কথা পতা নাই। অসমৰ গাড়ী কিবা তেনেকুৱা তেনেকুৱাটো মানে সিহঁতে একো কোৱা নাই কৈছে যে ইয়াত গাড়ী ৰখা এলাউড নাই ইয়াৰ পৰা যাব পাৰে নাম্বাৰবিলাক চাইছে সিহঁতে আৰু 3-4 জন আহিছে আহি পেলাই মোক ধমকি দিছে। তাৰপিছত মই থানালৈ গৈছিলোঁ থানালৈ যোৱাৰ পিছত প্ৰথমে গাড়ী ভাঙিলে নে প্ৰথমে ধমকি দিলে তাৰপিছত আগত গাড়ীটো ভাঙিছে 5টা বজাত ৰাতিপুৱা কথা বতৰা নাই আহি পেলাই ডাইৰেক্ট গাড়ীটো ভাঙি দিছে পাথৰ দলিয়াই পেলাই সেইটো এনেকৈ ভাঙিছে বেলেগ ক্ষতিও হৈছে অকণমান সেইটো মানে টানিছিল এনেকৈ মাৰিবৰ কাৰণে তেনেকৈ পাছত মই গাড়ীখন যাই পেলাই থানাত লৈ গ'লোঁ। তে লৈ যোৱাৰ ফলত পাছত মই ক'লোঁ ইয়াত আয়ো আছে কৈ কিহৰ কাৰণে আহিছা মই ক'লোঁ এনেকৈ মোৰ গাড়ীখন ভাঙালে টুৰিষ্ট মানে ইয়াৰ টুৰিষ্ট পাৰ টেক্সি চালকে ইয়াত গাড়ী ৰখা এলাউড নাই বুলি ক'লে কয় গাড়িবিলাক চিনি পায় মই বোলো চিনি পাওঁ তেতিয়া মানে গাড়িবিলাক নাছিলে সব পলালে তেতিয়া সেই মানুহক মানে CCTV ফুটেজ লাগে আপোনাৰ। তে তাৰপিছত মই মানে এটা কথা ক'বলৈ খুজিছোঁ তাৰমানে আহ্বান জনাইছোঁ আৰু অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক আৰু DIG মহোদয়ক অসম DIG আৰু মেঘালয় DIG DGP ছাৰক তে গতিকে এনেকুৱা যাতে হিংসা ভাৱ নহয় সকলো যাতে মিলাপ্ৰীতি চলি থাকে তে গতিকে তাৰ কাৰণে মানে মোৰ অনুৰোধ তে
যে লড়া ছোৱালী যাতে এনেকুৱা যাতে ক্ষতি হ'ব নালাগে, যাতে বলি বিধান হ'ব নালাগে, তাৰ কাৰণে মই এইটো আহ্বান জনাইছোঁ অসম চৰকাৰক। কেচ ৰেজিষ্টাৰ নহ'লে কেচটো ৰেজিষ্টাৰ নকৰিলে তাৰ চি চি টিভি মানে ফুটেজ লাগে। চিচিটিভি আছিলে জানো? চিচিটিভিটো নাই, একো নাই, চিচিটিভি নাই, নাছিলে। হয়, আজি ৰাতিপুৱাৰ ভাগত, ৰাতিপুৱা পাঁচটা বজাৰ আপোনাৰ ভাগত নিশ্চয়কৈ এনেধৰণৰ ঘটনাবোৰ সঘনে সংঘটিত হ'বলৈ ধৰিছে। সেয়া খাচী হিলছে হওক, সেয়া গাৰো হিলছে হওক, আচলতে দুয়োখন চৰকাৰে আলোচনা বিলোচনা কৰি গোটেই যি আচলতে ঘটনাবোৰ সংঘটিত হৈছে ইয়াৰে এটা সুমীমাংসা আচলতে কৰিব লাগে, অন্যথা এনেধৰণৰ ঘটনা সংঘটিত হৈয়ে থাকিব। এনেকুৱা ধৰণৰ হিংসাত্মক ঘটনাসমূহ যিমান পাৰে সোনকালে আচলতে ৰোধ কৰিবৰ কাৰণে দুয়োখন চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰক্ষী প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যিগৰাকী যুৱকে ভুক্তভোগী যুৱকে ইতিমধ্যে অভিযোগ উঠিছে যে মেঘালয় আৰক্ষীয়ে এই যুৱকজনৰ কোনো ধৰণৰ আচলতে যি কেচ তেখেতে দিছিলে, গোচৰ তৰিছিলে, গোচৰ কোনো ধৰণৰ পঞ্জীয়ন নকৰিলে, আৰু গোচৰ পঞ্জীয়ন নকৰাকৈ বিভিন্ন প্ৰকাৰৰ কথা শুনাই আচলতে যুৱকজনক গৰাকীক, বাহনৰ গৰাকীক তাৰ পৰা আহিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছিলে, আৰু উপায়ন্তৰ হৈ তুৰাৰ পৰা আহি অসমত উপস্থিত হৈছে। আৰু অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক আহ্বান কৰিছে যাতে এই গোটেই যি ঘটনাবোৰ সংঘটিত হ'বলৈ ধৰিছে এই ঘটনাবোৰ যাতে অতি সোনকালে আচলতে সমাধান পক্ষত এক আহে, নহ'লে এনেধৰণৰ কিন্তু ঘটনাসমূহ সংঘটিত হৈয়ে থাকিব। আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অসমৰ একাংশ লোক এতিয়া মেঘালয়ত প্ৰৱেশ কৰিব আচলতে এক প্ৰকাৰ ভয় খোৱা পৰিস্থিতি হৈছে। মহানগৰীত লতাশিল আৰক্ষী জালত দুই চিলনী চোৰ সহ সোণাৰী। এসপ্তাহৰ পূৰ্বে দুই গভা চোৰে উজান বজাৰত মহিলাৰ ডিঙিৰ পৰা নিছিল এডাল চেইন। চিচিটিভিত বন্দী হৈছিল চেইন টানি নিয়াৰ দৃশ্য। চিচিটিভিত আবদ্ধ হোৱা দৃশ্যৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হয় দুই চিলনী চোৰক। ধৃত চোৰ দুটা বিৰুল হুছেইন আৰু অমন গিল। চুৰি চেইন বিক্ৰী কৰিছিল পল্টন বজাৰৰ নিউ গীতাঞ্জলি জুৱেলাৰ্ছ। দুই চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জুৱেলাৰ্ছখনৰ স্বত্বাধিকাৰী প্ৰহ্লাদ বাৰ্মাক। আৰু ধেমাজিৰ চিকিৎসকৰ অভব্য আচৰণ। চিকিৎসাৰ বাবে অহা শিক্ষয়িত্ৰীৰ গাত থু পেলাই চিকিৎসকে অপদস্থ কৰাৰ অভিযোগ শিক্ষয়িত্ৰীগৰাকীৰ। চিকিৎসকৰ বিৰুদ্ধে জিলা আয়ুক্তৰ কাক চাপিল? ভুক্তভোগী শিক্ষয়িত্ৰীগৰাকী ধেমাজি নগৰ স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসক ৰাজকুমাৰ টায়েৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ। কুকুৰে কামোৰাৰ বাবে চিকিৎসাৰ বাবে ধেমাজি নগৰ স্বাস্থ্য কেন্দ্ৰলৈ শিক্ষয়িত্ৰীগৰাকী আহিছিল চিকিৎসাৰ বাবে। চিকিৎসক ৰাজকুমাৰ টায়ে দিয়া প্ৰেছক্ৰিপশ্যনত লিখা ভেকচিনৰ বিষয়ে জানিবলৈ বিচৰাত তৰ্কাতৰ্কিৰ সৃষ্টি হয়। সাধাৰণ তৰ্কাতৰ্কিত ক্ষুব্ধ হৈ চিকিৎসক ৰাজকুমাৰ টায়ে গালি গালাজ পাৰি শিক্ষয়িত্ৰীগৰাকীৰ মুখলৈ থু পেলাই দিয়ে। চিকিৎসকৰ এনে কাণ্ডৰ পিছতে সংবাদ মাধ্যমৰ আগত শিক্ষয়িত্ৰীগৰাকীয়ে ইতিমধ্যে জিলা আয়ুক্তৰো কাষ চাপিছে। সংবাদ মাধ্যমৰ আগতো তেওঁ আটাইখিনি কথা কৈছে। আনহাতে সংবাদ মাধ্যমৰ লোকক দেখি চিকিৎসকগৰাকীয়ে পলায়ন কৰিছে। এজন ডক্টৰে মানে যদি ৰোগীক যদি আমি প্ৰশ্নটো সুধিব সোধোঁতে যদি এনেকৈ থুয়ে দিয়ে, এইটো জানো শুদ্ধ আচৰণ জানো? আৰু লগতে আজিলৈকে মই আৰু বহুতৰ কথা শুনিছোঁ যে মোৰ লগৰ আগতেও আহিছে ইয়ালৈ মানে ফ্ৰী ব্লাড টেষ্ট যোনটো হৈ আছে সেইটো কৰিবৰ কাৰণে, বহুত ৰাফলি আৰু বহুত বেয়াকৈ বিহেভ কৰিছে। কিন্তু আজি এই থুয়াই দিয়াটো মানে মই একদম অপ'জ কৰিছোঁ। মানে এইটো এনেকুৱা ডক্টৰ এজন বিহেভ হ'ব নালাগে। আৰু তেখেতৰ নাম হৈছে ডক্টৰ ৰাজকুমাৰ টাই। মই এতিয়া হেৰি ওচৰত যাম, এডিচি হেল্থ ওচৰত যাম আৰু এফ আই আৰ দিম। থুৰিয়াই দিয়াটো হয় বাৰু, মানে এতিয়া এই এওঁলোকৰ কিবা প্ৰব্লেমৰ কাৰণে আহিছিলে তেওঁলোকে, এখেতে কিবা সুধিছিলে মানে সিমানটোৱে কথাটো। অঁ, তেখেতে অকণমান কথা কোৱাকেইটা দুইজনৰ ভাগৰে অকণমান বেয়া হ'ল, মানে সেইকাৰণে তেনেকুৱা হ'ল। থুৰিয়াই দিয়াটো সঁচা আমাৰ গাটো পৰিছে অলপ। বুজি নাপায় সুধিছিলে, নহ'লে ইণ্ডিয়ানো ক'ত সুধিব। জিলাত মুখ্যমন্ত্ৰী ভ্ৰমণৰ সময়ত কনভয়ত থাকিব মাত্ৰ দহখন গাড়ী। ডিচি এছ পি মিলি দহখনৰো অধিক গাড়ী থাকিব নোৱাৰিব কনভয়ত। ৰাজনৈতিক ব্যক্তিৰ কাৰণে দিয়া হ'ব এখন গাড়ী। নন ভি আই পি কালচাৰ কৰাৰ লক্ষ্য লৈছে মুখ্যমন্ত্ৰীগৰাকী, আৰু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত সদৰি কৰে। আপুনি মই যেতিয়া সহজ হৈ থাকিম মানুহে আমাক বেছি মৰম কৰিব, আমাৰ কাৰণে মৰমটো ইম্পৰ্টেণ্ট। গতিকে মই সকলো ডিচিকে ৰিকুৱেষ্ট কৰিম, আপোনালোকে এট এনি পইণ্ট অফ টাইম এনচিয়'ৰ কৰিব ডিচি এছ পি মোৰ কনভয় মিলি দহখনতকৈ যাতে গাড়ী নহয়, এখন কমন গাড়ী দি দিব ফৰ আৱাৰ পলিটিকেল পিপল ইন দ্য কনভয়। এম এল এ সকলো আহে, মন্ত্ৰীসকলো আহে মোৰ লগত যাব, তেওঁলোকৰ চিকিউৰিটি উইল নট একম্পেনিডেড, মোৰতো চিকিউৰিটি আছে। আদাৰৱাইজ যেনেকে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, কেন্দ্ৰীয় মন্ত্ৰী কোনোবা আমি কৰো, য'ত প্ৰগ্ৰেম আছে তাতে আগত কিন্তু গুচি যাব, নেক্সট ভেনুটোত নেক্সট ভেনুত থাকিব। কিন্তু এইবিলাক হয় কিয়, আপোনালোকে চিফ মিনিষ্টাৰ ভিজিট বা গভৰ্ণৰ ভিজিট আগতে প্লেন নকৰে। গতিকে অসমত আমি এটা নন
VIP culture. Amar status to bahibo by effectiveness. বড়গোসাৰী স্বায়ত্ত পৰিষদৰ 17 কোটিৰ ব্যাগুম কেলেংকাৰী পৰিষদৰ প্ৰাক্তন অধ্যক্ষ দম্বৰু মুছাহাৰিক চিএম ভিজিলেন্সে জেৰা কৰি আছে হাৰিয়ানা ছিকিমৰ কোম্পানীৰ পৰা টকা লুণ্ঠনৰ অভিযোগ পিএ কলুল মহন্ত নৃপেন ঢুলীয়াৰ সহায়ত মুছাহাৰিৰ দুৰ্নীতি স্বয়ং শিক্ষামন্ত্ৰীয়ে চিএম ভিজিলেন্সৰ অভিযোগ দিয়ে চোলাৰ লাইট দিলীপ ভৱনৰ নামত মুছাহাৰিয়ে ঘনিষ্ঠক দিছিল ঠিকা আৰু তাৰ পিছতে বৰ্তমান সোধা পোছা চলাই থকা হৈছে APSC কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰী শাস্তিৰ মিয়াদ ঘোষণা বিশেষ আদালতৰ কেলেংকাৰীৰ মূল অভিযুক্ত ৰাকেশ পালক 14 বছৰ কাৰাদণ্ড বিহা আদালতে লগতে ৰাকেশ পালক 2 লাখ টকাৰো জৰিমনা বিহা আদালতে আন দুই অভিযুক্ত সামিদুৰ ৰহমান আৰু বহন্ত দলে 10 বছৰ কাৰাদণ্ড বিহাৰ লগতে 50,000 টকাকৈ জৰিমনা বিহে আদালতে আন 29 জন দোষীক 4 বছৰ কাৰাদণ্ড বিহাৰ লগতে 10,000 টকাকৈ জৰিমনা বিহে বিশেষ আদালতে Rakesh Palak 14 বছৰৰ কাৰাদণ্ড বিহা হৈছে সামিদুৰ ৰহমানক বহন্ত দলেক 10 বছৰকৈ কাৰাদণ্ড বিহা হৈছে ৰাকেশ পালে 2 লাখ টকাৰ জৰিমনা ভৰিব লাগিব আৰু ফালে বহন্ত দলে 50,000 টকা জৰিমনা ভৰিব লাগিব এপিএছৰ সদস্য আছিল সামিদুৰ ৰহমান আৰু বহন্ত দলে কৃষি উন্নয়ন বিষয় নিযুক্তিত কৰিছিল কেলেংকাৰী আৰু হেহতিয়া এপিএছ কেলেংকাৰী হাস্তিৰ মিয়াদ ইতিমধ্যে হেহতিয়াক ঘোষণা কৰা হৈছে আৰু হে হাস্তিৰ মিয়াদ অনুসৰি 10 বছৰৰ কাৰাদণ্ডৰ লগতে 50,000 টকা আৰু ইফালে 14 বছৰৰ কাৰাদণ্ডৰ লগতে 2 লাখ টকা জৰিমনা আৰু ৰাকেশ পালক তেওঁ লিডাৰ লৈছিল গোটেইখিনি সমাজৰ অন্যায় কৰিছে গতিকে তেওঁক এইটো কনজিকিউটিভলি হ'ব এটাৰ পিছত এটা হ'ব গতিকে টোটেল যিটো কনজিকিউটিভ হ'লে সুপ্ৰিম কোৰ্টৰ ৰুলিং আছে যেহেতু 14 ইয়াৰ্ছত বেছি হ'ব নোৱাৰে গতিকে 14 ইয়াৰ্ছটো তেওঁ থাকিব লাগিব জেলত সেইটো কথা এটা ৰাকেশ পালক 14 বছৰ কাৰাদণ্ড আৰু সামিদুৰ ৰহমান আৰু বসন্ত ৰলে 10 বছৰ আৰু এটো মুছাৰবক 7 এণ্ড 10 ইয়াৰ্ছ আপোনাৰ ৰাইডান যোৱা 22 জুলাইত হৈছিলে তাৰপিছত ৰাইডান 22 জুলাইত হোৱাৰ পিছত তেওঁলোকৰ শাস্তিৰ সম্পৰ্কে যিটো শুনানি শুনানিটো আপোনাৰ 23 তাৰিখে হৈছিলে আজি শাস্তিৰ হুকুমটো শুনোৱা হৈছে সেই শাস্তিৰ হুকুমমতে আপোনাৰ যিকেইগৰাকী দোষী প্ৰাৰ্থী আছিলে 29 গৰাকী দোষী প্ৰাৰ্থী তেওঁলোকক ভাৰতীয় দণ্ডবিধি আইনৰ দুটা অফেন্সৰ কাৰণে 4 বছৰ 4 বছৰকৈ কাৰাদণ্ড বিহা হৈছে কিন্তু সেই 4 বছৰ 4 বছৰ কাৰাদণ্ড তেওঁলোকে একেলগে ভুগিলেই হ'ব ইটোৰ পিছত সিটোকৈ নহয় তেনেকৈ আপোনাৰ লোকসেৱা আয়োগৰ আপোনাৰ দুজন সদস্য বসন্ত দলে আৰু সামিদুৰ ৰহমান তেওঁলোকক 10 বছৰকৈ কাৰাদণ্ড বিহা হৈছে কিন্তু সেই কাৰাদণ্ডকেইটাও তেওঁলোকে একেলগে ভুগিব লাগিব ইটোৰ পিছত সিটোকৈ নহয় তাত মূল পাৰ্থক্যটো হৈছে কাৰাদণ্ডৰ আপোনাৰ ৰাকেশ পালৰ অধ্যক্ষ তেওঁৰ যিকেইটা শাস্তিৰ হুকুম শুনোৱা হৈছে সেইকেইটাত আপোনাৰ ভাৰতীয় দণ্ডবিধি আইনৰ অফেন্সকেইটাৰ কাৰণে 7 বছৰকৈ 7 বছৰ 7 বছৰ আৰু দুৰ্নীতি নিৰোধ আইনৰ অন্তৰ্গত তেওঁক
দহ বছৰ কাৰাদণ্ড বিহা হৈছে। কেনেকৈ যদি গোটেইখিনি চাই আপোনাৰ তেওঁক মুঠ কাৰাদণ্ড 31 বছৰ বিহা হৈছে, কিন্তু ফৌজদাৰী গোচৰ বিধিমতে আপোনাৰ এটা বিচাৰত কোনো দোষীকে আপোনাৰ 14 বছৰতকৈ বেছি কাৰাদণ্ড বিহিব নোৱাৰে। সেইকাৰণে তেওঁৰ যিটো 31 বছৰৰ মুঠ কাৰাদণ্ড সেইটো 14 বছৰ তেওঁ জেলত থাকিব লাগিব। আৰু সেই 14 বছৰৰ পৰা তেওঁ ইতিমধ্যে গোচৰত 5.5 বছৰ বিচাৰ প্ৰক্ৰিয়াৰ সময়ত যি জেলত আছিলে সেইখিনি কটা যাব। জৰিমনা বিহা হৈছে, জৰিমনা আপোনাৰ 4টা অফেন্সৰ কাৰণে ৰাকেশ পলক 50,000কৈ মুঠ 2,00,000 টকা জৰিমনা বিহা হৈছে। এডিঅ' যি কেইগৰাকী আছিলে তেওঁলোকক 10,000কৈ কাৰাদণ্ড বিহা হৈছে আৰু সদস্য দুজনকো 50,000 50,000কৈ। এডিঅ'সকলে হাইকোৰ্টত বেইল আপিল কৰিব পাৰিব, তেওঁলোকে পাৰিব। যদি তেওঁলোকৰ কাৰাদণ্ড 3 বছৰ হ'লহেঁতেন তেতিয়াহ'লে যিখন কৰ্টে আপোনাৰ শাস্তিৰ হুকুম দিয়ে সেইখন কৰ্টে জামিন দিব পাৰে। তেওঁলোকৰ কাৰণটো যিহেতু 4 বছৰ, তেওঁলোকে উচ্চ ন্যায়ালয়ৰ পৰাহে জামিন ল'ব লাগিব বা তাত আবেদন জনাব লাগিব। নাউলপুৰৰ গুৰেশ্বৰৰ ভেবাৰী গুৰ্ম গাঁৱত জঘন্য ঘটনা। গেলামাল দোকানৰ ভিতৰত 15 বছৰীয়া এগৰাকী নাবালিকাক ধৰ্ষণৰ প্ৰচেষ্টা। গণেশ ডেকা নামৰ দম্পতীয়ে সংঘটিত কৰিলে নিকৃষ্ট কাণ্ড। দুপৰীয়া দোকানৰ পৰা বস্তু ক্ৰয় কৰিবলৈ যোৱাৰ সময়তে নাবালিকাগৰাকীক ধৰ্ষণৰ চেষ্টা কৰে দম্পতীয়ে। নাবালিকাগৰাকীয়ে দম্পতীৰ কবলৰ পৰা নিজকে ৰক্ষা কৰি পলাই আহে। সমগ্ৰ ঘটনা পিতৃ মাতৃক অৱগত কৰাত আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। ভুক্তভোগী নাবালিকাগৰাকীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে দম্পত গণেশ ডেকাক আটক কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে। এতিয়া সঁচা মিছাটো তেওঁক মাতি পঠাইছে, কালি লকআপত ভৰাই থৈ দিছে। আমি বাক্সাৰ মানুহ, গোৰেশ্বৰ থানাই লকআপ কৰিব পাৰে কিন্তু ৰঙে থানাইটো নোৱাৰে। এইটো আইন নাই, আইনমতে এই এওঁ নেই পাব লাগে ছোৱালী, আৰু তাৰ উচিত শাস্তি হ'ব লাগে, ফাঁচী হওক কিবা হওক হ'ব লাগে। কালি যদি তেওঁ উত্তৰ যায় আৰু কাৰোবাৰ যায় এনেকুৱা কৰিলে তাক উচিত শাস্তি। এই আইনটো চৰকাৰে দিছে, এই চৰকাৰৰ আইন যেতিয়া 3টা দিছে নে কি দিছে সেই চিন্তাইন সম্পূৰ্ণ ক্লিয়াৰ হ'ব লাগিব। ডিঙৰা আঠগাঁৱত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস। বিগত 26 দিনে অঞ্চলটোত আতংকৰ সৃষ্টি কৰি আহিছে বাঘটোৱে। বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগৰ লোকে চেষ্টা চলাই থাকোঁতে হঠাৎ দুদিন ধৰি অন্তৰ্ধান হৈ আছিল বাঘটো। কিন্তু আজি পুনৰ আঠগাঁৱৰ ওপৰ ডুমডুমীয়াত বাঘটোক এজন ই ৰিক্সা চালকে প্ৰত্যক্ষ কৰে। বন বিভাগৰ লোকে ওপৰ ডুমডুমীয়াত উপস্থিত হৈ বাঘটোক কৰায়ত্ব কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। দীৰ্ঘদিন ধৰি অঞ্চলটোত বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী, আৰু ইফালে বন বিভাগো বিফল হৈছে বাঘ ধৰাত। মাইথান ষ্টীল।